এনি নলেজলৈ সকলোকে স্বাগতম জানাইছোঁ। এটা নতুন ভেকেন্সি আহিছে SSB সশস্ত্ৰ সীমা বল হেড কনষ্টেবলৰ কাৰণে, আৰু টোটেল ভেকেন্সি আছে 115টা। ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি লাগিব, এজ লিমিট কিমান হ'ব লাগিব, ইয়াৰ পিছতে এপ্লাইটো অনলাইন কিদৰে কৰিব লাগিব, এই গোটেইখিনি ভিডিঅ'টোত দেখুৱাম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আৰু এনেকুৱা বিভিন্ন জব ৰিলেটেড ইনফৰমেশ্যনবিলাক পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আমি এডভাৰ্টাইজমেণ্টলৈ আহিছোঁ। ইয়াতে অনলাইন এপ্লিকেশ্যন বিচাৰিছে ফৰ দ্য পোষ্ট অফ হেড কনষ্টেবল মিনিষ্টেৰিয়েল ইন গ্ৰুপ চি, আৰু ইয়াৰ কাৰণে আপোনাৰ চেলাৰিটো হ'ব 25,500 to 81,100 পাৰ মান্থ 7 CPC হয়। আৰু ইয়াৰ কাৰণে কোৱালিফিকেশ্যনটো কি কি লাগিব আমি চাই লৈছোঁ। প্ৰথমতে ভেকেঞ্চিখিনি দিয়া আছে কেটেগৰী ৱাইজ, ইয়াতে আনৰিজাৰ্ভ আছে ভেকেঞ্চিবিলাক, ইয়াত কেটেগৰী ৱাইজ দিয়া আছে। হেড কনষ্টেবল আনৰিজাৰ্ভ আছে 47, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে 11, OBC 26টা আছে, SC কাৰণে 21, ST কাৰণে 10টা, টোটেল 115টা পোষ্ট আছে। ইয়াতে 10% ভেকেঞ্চি ৰিজাৰ্ভেশ্যন থাকিব এক্স ছাৰ্ভিচমেনৰ কাৰণে, ঠিক আছে। ইয়াৰ পিছত ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো কণ্ডিশ্যনখিনি চাই লৈছোঁ আমি। নেম অৱ দ্য পোষ্ট দিয়া আছে হেড কনষ্টেবল হয়। এজ লিমিটটো হ'ব লাগিব 18 ইয়াৰ্ছৰ পৰা 25 ইয়াৰ্ছৰ ভিতৰত। তাৰপিছতে এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু লাষ্টতে স্কিল টেষ্ট দিয়া আছে, কম্পিউটাৰ স্কিল কি থাকিব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যনটো হ'ব লাগিব ইণ্টাৰমিডিয়েট অৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল চাৰ্টিফিকেট 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। তাৰপিছতে স্কিল টেষ্ট নৰ্মছ অন কম্পিউটাৰ, এইটো ইংলিছ টাইপিং উইথ মিনিমাম স্পীড অফ 35 words per minute অন কম্পিউটাৰ। ইংলিছ টাইপিং হ'লে আপোনাৰ 35 words per minute টাইপিং কৰিব পাৰিব লাগিব, আৰু হিন্দী টাইপিং হ'লে 30 words per minute অন কম্পিউটাৰ টাইপ কৰিলে হ'ব। এতিয়া লাষ্ট ডেটটো হৈছে এই যিটো অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব, আৰু অনলাইন কৰাৰ কাৰণে যিটো অফিচিয়েল ৱেবছাইট হয় সেই ৱেবছাইটৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। তাত ক্লিক কৰি আপোনালোকে মোবাইলৰ জৰিয়তেও অনলাইন এপ্লাইটো কৰি ল'ব পাৰিব। লাষ্ট ডেট ফৰ ৰিচিপ্ট অফ এপ্লিকেশ্যন, এইটো হৈছে ক্লজিং ডেট ফৰ ৰিচিপ্ট অফ এপ্লিকেশ্যন, ডেট ইজ 30 ডেইজ ফ্ৰম দ্য ডেট অফ পাব্লিকেশ্যন অফ দিছ এডভাৰ্টাইজমেণ্ট ইন দ্য এমপ্লয়মেণ্ট নিউজ, অৰ্থাৎ এই এমপ্লয়মেণ্ট নিউজত এই এপটো প্ৰকাশ পোৱাৰ 30 ডেইজৰ ভিতৰত আপুনি অনলাইন এপ্লাইটো কৰি ল'ব লাগিব। ফিজ পে'মেণ্ট, STSC বা এক্স ছাৰ্ভিচমেন আৰু ফিমেল কেণ্ডিডেটছৰ কাৰণে কোনো ধৰণৰ ফি পে' কৰিব নালাগে, কিন্তু যদি আপুনি আনৰিজাৰ্ভ কেটেগৰী বা ইকনমিকেলি উইকাৰ ছেকশ্যন বা OBC কেটেগৰী হয় তেনেহ'লে, আৰু মেল কেণ্ডিডেট হয় তেনেহ'লে 100 rupees পে' কৰিব লাগিব। হাউ টু এপ্লাই, অনলি অনলাইন এপ্লিকেশ্যন উইল বি একচেপ্টেড, আৰু ইয়াৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইট যাব পাৰে, এইটো www.ssbrecwt.gov.in, এইটো মই ডিছক্ৰিপশ্যনত দি দিম। তাত ক্লিক কৰি আপোনালোকে অনলাইন এপ্লাইটো কৰি ল'ব পাৰিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেকুৱা বিভিন্ন জব ৰিলেটেড ইনফৰমেশ্যনবিলাক লাভ কৰিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।